কমিটিয়ে নাচিব লাগিব সকলো বৰ জৰুৰী এক মিনিট লৈছো দেই সকলে ইনষ্টাগ্ৰাম মেইন মানে একদম চুৱালি যায় গোটেই ইনষ্টাগ্ৰামত আহি কৈ গৈছে ইনষ্টাগ্ৰামত মেছেজ ভৰ্তি হৈ আছে ৱেলকামিং থেংক ইউ বোকাখাত ইমান সুন্দৰকৈ ৱেলকাম কৰাৰ কাৰণে কোনোবাই মেছেজ কৰিছে বহুত দূৰৰ পৰা খোজকাঢ়ি আহিছে নমুক চাবলৈ সেই সকলোবিলাককে বহুত বহুত মৰম ভালপোৱা এনেকৈ আগন্তুক সময়তো আপোনালোকে মৰম আশীৰ্বাদ দি যাব বুলি আশা ইমান ভাল শ্রোতা গায়ক ইয়াত প্রকাশত ভর্তি হয়ে আছে মানে বিরাট ভাল লাগিছে আপনার সকলকে লগ পায় বাইদেউহতে বাৰু অকণমান গভীৰত পুহি চাই আছে সেইটো বেলেগ কথা কিন্তু যা হওক সকলোৱে বেলেগ বেলেগ নিজৰ নিজৰ ধৰণে আবেগ লৈছে বিহু বতৰত আমি গোটেই নিশাটো অসমৰ ইখনৰ পৰা সিখন মঞ্চলৈ গৈ থাকো এই আপোনালোকৰ চিঞৰবোৰ আপোনালোকে দিয়া ভাল পোৱাবিলাকতে ইমান ভাল লাগে মনবোৰ দোকানখনৰ ডেকা ল'ৰাবিলাকো দেই উত্তৰটো দিলে ভাল লাগিব আছেনে ডেকা ল'ৰা ঠিক আছে সুধিছো দেই উত্তৰটো দিবা বুলি আশা কৰিছো দেখি
আয়োজকৰ ফালৰ পৰাটো চেহেৰা আছে বুলি কৈ দিলে চব সকল চাৰিলৈকে বেয়া পাই যাব এতিয়া দেই বোকা খাটৰ ল'ৰালৈকে ভাল দেখিছে নেকি মোক কেনেবাকে আচ্ছা বিশালৰ ল'ৰালৈকে সুধিছো এবাৰ Okay.